नमस्कार सरा सारे हकल आपनलोक सकलके मय मोर YouTube चनेल नलिनी कांत डेटा लोग स्वागतम जनाइसु एतिया आजि जेहेतु 22 तारिख आमार हातत एई वेमारर जिबिला वेमार वेमार दिते बजे आपनलोके पाइसे क्वेशन पेपर आमार पेकेट तो आमार हातत बर्तमान परिसे एई क्वेशन पेपर भितर की आसे एखिनि आपनलोक बिकल्प बारे चेष्टा करिम लगते एई क्वेशन पेपर खिनि वेमार बिलाक केनेकुवा धरने पेकेटिंग करिबो लागिबो हे कथा तो आपनलोक कबो कारणे चेष्टा करिम আপনালোকে সিআইসিসি বা লাইসেন্স অফিসারৰ তৰফৰ পৰা এনেকুৱা হালধীয়া ৰঙৰ বাহা খাম চাইটা পাব এটা দুটা তিনিটা চাইটা এনেকুৱা চাইটা হালধীয়া খামৰ পাব আৰু এই খামকেইটাত আপোনালোকে কি কৰিব লাগিব আমাৰ বিদ্যালয়ৰ যিখিনি ওএমআৰ হয় ওএমআৰখিনি ভৰাব লাগিব এতিয়া আমি জানো আমাৰ বিদ্যালয়সমূহক ছাত্ৰ ছাত্ৰী অনুপাতে ছয়টা ভাগত ভাগ কৰা হৈছে আৰু ছয়টা ভাগৰ কাৰণে ওএমআৰৰ এই পরিমাণ বেলেগ বেলেগ হব আপনারা যদি এই ভিডিওটো চোৱা নাই মই ভিডিও ডেসক্রিপশনত লিংক দি থম ভিডিও আপনারা চাব বৰ সুন্দৰকৈ বুজি পাব কোনখন বিদ্যালয়ৰ কাৰণে কেইটা ওএমআৰ পেকেট হব এতিয়া আমি কি কৰিব লাগিব আমাৰ যেতিয়া এক্সটাৰনেল ইভালুয়েটৰ অহাদিনা সকলো কাম হে হল ওএমআৰ ফিলাপ ফিলাপ হল এক্সটাৰনেল ইভালুয়েটৰ সহি হল টিচাৰৰ সহি হল তাৰ পিছত আপোনালোকে কি কৰিব লাগিব এই খামটোত ওএমআৰ বিলাক কৰাব লাগিব ফৰৱাৰ্ড নিয়মটো এই ভিডিওত কৈ দিয়া নাই ভিডিও ডেসক্রিপশনত লিংক আছে তাত আপোনালোকে চাই লব যোৱাৰ পিছত আপোনালোকে এটা অফিচৰ ফালৰ পৰা ইতিমধ্যে আপোনালোকে এটা আখা পাব ইয়াতে আখাটোৰ এই জায়গাখিনিত আখাত লগাই দিলে লগাই দি এইটো চিল কৰি দিলে ইতিমধ্যে আপোনালোকক লা দিব আপোনালোকে এটা লাও লগাই দিব এইখিনি হোৱাৰ পিছত চাৰিটা পেকেটত আপোনালোকৰ যেতিয়া ওএমআৰখিনি সোমাব ক্লাছ ওৱান ক্লাছ টু চেল্ফ ইভালুৱেশ্যন আৰু থ্ৰী ফ'ৰ ফাইভ এনেকৈ ভাগ ভাগ কৰি সোমাব গোটেইকেইটা বাধা যেতিয়া ৰেডি হ'ব হোৱাৰ পিছত আপোনালোকে চাব যেতিয়া কুৱেশ্যন পেপাৰৰ বাহাটো আপোনালোকে খুলিব পেকেটটো খুলিব তাত আপোনালোকে এনেকুৱা কাঠৰ এখন কাগজ পাব এই কাঠৰ কাগজখন কি কৰিব লাগিব এইটো মই কৈ আছো তাতে আৰু এটা বস্তু পাব আপোনালোকে এই বাহাটো পাব এইটো বাহা আপোনালোকে চাওক এনেকুৱা ধৰণৰ বাহা এটা পাব বৰ সুন্দৰটো বাহা ইয়াতে এখন লেবেল আছে অকণমান ইয়াতে এখন লেবেল আছে লেবেলখন চাওক ডিটেইলছ অফ ফিল আপ ওএমআৰ আমি পূৰণ কৰিবলগীয়া ওএমআৰৰ ডিটেইলছ কেইখন ওএমআৰ ফিল আপ কৰিলে কি কৰিলে ডিটেইলছ আছে সেইখিনি আপোনালোকে কৰিব কৰাৰ পিছত প্ৰথমতে আপোনালোকে কি কৰিব এইটা কাঠৰ যিখন মানে ডাক মানে কাগজ পাব এইখন আপোনালোকে ইয়াতে বৰ সুন্দৰকৈ ভৰাই দিব ভৰাই দিয়াৰ কাৰণটো হ'ল ওএমআৰ বিলাক যাতে ফাঁচ হৈ নাযায় বা বেকা হৈ নাযায় তাৰ পিছত এই যিকেইটা বাহা আছে মানে যিকেইখন ওএমআৰ ইতিমধ্যে আপুনি চিল কৰি ৰাখিছে সেই ওএমআৰৰ পেকেট কেইটা আপুনি ইয়াত সুন্দৰকৈ ভৰাই দিয়ক এই বাহাটো নিৰ্দিষ্ট জোখৰ হ'ব আৰু বিদ্যালয় অনুপাতে এনেকুৱা ধৰণে আহিব যিবিলাক বিদ্যালয়ত ছাত্ৰ ছাত্ৰী বেছি তাৰ অনুপাতে বাহাৰ জোখ বেলেগ হ'ব এইখন যিহেতু এল পি স্কুলৰ এটা পেকেট গতিকে তাত এনেকুৱা ধৰণে আহিছে গোটেইখিনি হ'ল হোৱাৰ পিছত আপোনালোকে এইখিনি বৰ সুন্দৰকৈ ফিল আপ কৰিলে কিমানখন কি স্কুলৰ নাম স্কুল কোড স্কুলৰ নাম ব্লক নেম ডিষ্ট্ৰিক্ট নেম তাৰপিছত কিমানখন এম চি কিউ আছে স্কুল ইভালুৱেশ্যন কিমানখন আছে টোটেল ওএমআৰ কিমান হ'ল তলত কিন্তু এটা কথা মন কৰিব ইয়াতে চাওক ছিগনেচাৰ অফ ই ই সিগনেচার অফ ইই মানে হৈছে সিগনেচার অফ এক্সটার্নেল ইভালুয়েটর এক্সটার্নেল ইভালুয়েটর দৰৰ জন ইয়াৰে সিগনেচার থাকিব আৰু সিগনেচার অফ প্রিন্সিপাল অবলিক হেডমাস্টার প্রিন্সিপাল আৰু হেডমাস্টার অর্থাৎ প্রধান শিক্ষকৰ সহি থাকিব তাৰ পিছত এই গোটেইখিনি হল হোৱাৰ পিছত আপোনালোকে কি কৰিব এই যিটো বাহা খামটো ইয়াতে চাবলৈ স্টিকার আছে এই ইয়াতে স্টিকার আছে এই স্টিকারটো লাহে লাহে খুলি দিব পাৰি এতিয়া খুলি নিদিওঁ খুলি দিয়াৰ পিছত আপোনালোকে এনেকুৱা ধৰণে দি যদি পেষ্ট কৰি দিব সেইটোৰ কোনো কাৰণত খুলিব নোৱাৰে একদম লা লা দিব নলগীয়া এটা চিল হব গতিকে এনেকুৱা ধৰণে কৰিব কৰাৰ পিছত এই খামৰ গোটেইখিনি ৰেডি হৈ গ'ল এইখিনি কি কৰিব আপোনালোকে চি আৰ চি চি বা লাইচেন্স অফিচাৰজনক দিব গতিকে আপোনালোকৰ এইখিনিয়ে কাম গতিকে আপোনালোকক অনুৰোধ জনাইছো ওএমআৰ কেনেকুৱা ধৰণে পেকেটিং কৰিব লাগে কেইটা বাহা হ'ব আপোনালোকৰ সেইখিনি আপোনালোকৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব তাত গৈ আপোনালোকে চাব আৰু ইয়াতে চাব কোনোবাখন বিদ্যালয়ত এক্সটাৰ্নেল ইভালুৱেটৰ দুজন আহিব পাৰে এতিয়া কোনখন বিদ্যালয়ত এক্সটাৰ্নেল ইভালুৱেটৰ দুজন আহিব সেইটো মই কৈ দিছো যদি সেই বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা দুশতকৈ বেছি তেতিয়াহ'লে সেই বিদ্যালয়খনত দুজন এক্সটাৰ্নেল ইভালুৱেটৰ আহিব গতিকে যিবিলাক বিদ্যালয়ত দুশতকৈ কম ছাত্ৰ ছাত্ৰী তাৰ কাৰণে এজন এক্সটাৰ্নেল ইভালুৱেটৰ যিবিলাকত দুশতকৈ বেছি ছাত্ৰ ছাত্ৰী তাত দুজন এক্সটাৰ্নেল ইভালুৱেটৰ গতিকে সেই ক্ষেত্ৰত ইয়াতে দুজন এক্সটাৰ্নেল ইভালুৱেটৰ চহী নাই যিকোনো এক্সটাৰ্নেল ইভালুৱেটৰ এজনৰ চহী হ'লে হ'ল গতিকে চাব অকল ভিডিঅ'টো যদি এইখিনি কথা কলোঁ নিশ্চয় আপোনালোক উপকৃত হৈছে আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব কাৰণ দ্বিতীয় পৰ্যায় আৰু তৃতীয় পৰ্যায় যিমানবিলাক বিদ্যালয়ত অনুষ্ঠিত হ'ব প্ৰত্যেকখন বিদ্যালয়তে এই প্ৰচেছটো কৰিব লাগিব ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ।